গতিকে আজিৰ ক্লাছটোত আমি পঢ়িম প্ৰাণীৰ পৰিপুষ্টিৰ বিষয়ে হয়নে এতিয়া চোৱা গৰু ছাগলী বিলাকে ঘাঁহ খোৱা দেখিছা তোমালোকে দেখিছানে গৰু ছাগলী ইত্যাদি জীৱ বিলাকে কি হয় ঘাঁহ খায় সেই ঘাহবোৰ গৈ পেলাই গৰুৰ কত থাকে ৰুমন্থ বুলি কয় তাত জমা হয় তাত কি থাকিব চেলুলেজ চেলুলেজ নামৰ এবিধ উৎসেচক থাকিব যিয়ে কি কৰিব চোৱা চেলুলজক ভাঙিব এইবোৰ হৈছে উৎসেচক বিলাক দেখিছা ইহঁতৰ নাম হৈছে চেলুলেজ ই ভাগিব সেই চেলুলজক খাদ্যত থকা চেলুলজক ভাগিব

এইখিন কি কৈছে যে খাদ্যসমূহৰ আংশিক পাচন হয় খাদ্যসমূহৰ আংশিক পাচন হয় সম্পূৰ্ণকে নহয় আৰু সিহঁতক কোৱা হয় পাগোলা খাদ্য কি বুলি কোৱা হয় পাগোলা খাদ্য তোমালোকে মন কৰিছা নাই যেতিয়া গৰু ছাগলীবোৰ জিৰাই থাকে গৰু বিলাকে জিৰাই থাকে তেতিয়া চাবাচোন সিহঁতে উগাৰ মাৰি খাদ্যবোৰ মুখলে আনে আনি পেলাই সেইবোৰ সিহঁতে লাহে লাহে চোবাই চুবাই খায় তোমালোকে গৰু ছাগলী ইত্যাদি প্ৰাণীবোৰ যেতিয়া জিৰাই থাকি সিহঁতে জিৰণি লৈ থাকে মন কৰিবা তোমালোকে এই প্ৰক্ৰিয়াটো দেখা পাবা গতিকে এই পাগোলা খাদ্য খিনি মুখলৈ সৰু সৰু লদা হৈ ঘূৰি আহে আৰু প্ৰাণীবোৰে তাক চোবাই খায় ঠিক আছে সেই প্ৰক্ৰিয়াটোক পাগোলা বুলি কোৱা হয় আৰু এনেকুৱা প্ৰাণীবিলাকক পাগুলি খোৱা প্ৰাণী বোলে গৰু ছাগলী ইত্যাদিবোৰ জীৱ হয়নে যেতিয়া ৰেষ্ট লৈ থাকে পথাৰত বা আমাৰ চোতালত বহি থাকে গৰু ছাগলী বিলাক হয়নে তাৰপিছত সিহঁতে উগাৰ মাৰি খাদ্যবিলাক মুখলৈ আনে আৰু সেইবোৰ লাহে লাহে আৰামকে চোবাই থাকে হয়নে তেতিয়াহে সম্পূৰ্ণ হয় বুজি পাইছা গতিকে এই পাগুলা খাদ্যখিনি মুখলৈ সৰু সৰু লদা হৈ ঘূৰি আহে আৰু প্ৰাণীবোৰে তাক চোবাই খায় এই প্ৰক্ৰিয়াটোক পাগোলা বুলি কোৱা হয় আৰু এনেকুৱা প্ৰাণীবিলাকক পাগলী খোৱা প্ৰাণী বোলে বা ৰুমন্থক বুলিও কোৱা হয় ৰুমন্থক প্ৰাণী ঠিক আছে বুজি পাইছা ইয়ালৈকে এতিয়া চোৱা মানুহৰ পাচনতন্ত্ৰটো বা হিউমেন ডাইজেষ্টিভ চিষ্টেমটো মানুহে খোৱা খাদ্যবোৰ কেনেদৰে হজম হয় বা পাচন হয় গতিকে এই মানুহৰ পাচন তন্ত্ৰ কিহেৰে গঠিত বা মানুহৰ পাচন প্ৰক্ৰিয়াটো কেনেদৰে হয় সেই বিষয়ে আজি আমি শিকিম ঠিক আছে কি কৈছে খাদ্যনলী বা পৌষ্টিক নলী ইংৰাজীত যাক এলিমেণ্টাৰী কেনেল বুলি কোৱা হয় আৰু সংযোগ গ্ৰন্থি উপস্থিত আছে খাদ্যনলী বা পৌষ্টিক নলী আৰু সংযোগী গ্ৰন্থি কিছুমান উপস্থিত থাকে আমাৰ পাচন ঠিক আছে পাচনটোত কি থাকিব খাদ্য নলীডাল থাকিব মুখৰ পৰা পায়ো ললীডাল ঠিক আছে এলিমেণ্টেৰী কেনেল বুলি যাক আমি কওঁ আৰু কিছুমান সহযোগী গ্ৰন্থি বা গ্লেঞ্জ উপস্থিত থাকে তোমালোকে গম পাবা সিহঁতৰ কাম কি ঠিক আছে চোৱা প্ৰথমতে কি থাকিব আমাৰ মুখ গৰ্ভটো আমাৰ মুখখন আমি খাদ্য প্ৰথমে কত খাওঁ খাওঁ তাৰ পাছত থাকিব গ্ৰাসনী বা গ্ৰসিকা বা ইছেগাছ বুলি কয় ইংৰাজীত ইছফেগাছ গ্ৰাস নলী বা গ্ৰসিকাডাল এই মুখ গহ্বৰৰ পৰা পাকস্থলীলৈকে যিডাল থাকে এইখিনি হৈছে গ্ৰাস নলী বা গ্ৰসিকা গোটেইডাল খাদ্য নলী দেই আৰু এইখিনি ইয়াৰ পৰা ইয়ালৈকে এইখিনি হৈছে গ্ৰাসনী বা গ্ৰসিকা তাৰ পাছত কি থাকিব আমাৰ পাকস্থলীটো মুনা সদৃশ অংগ যিটো পাকস্থলী বা ষ্টামাক বা পেট বুলি কওঁ আমি সাধাৰণতে আচলতে পেট মানে গোটেইখিনিয়ে হয় আমাৰ নহয় জানো গতিকে পাকস্থলী বা ইংৰাজীত কওঁ আমি ষ্টামাক ঠিক আছে তাৰ পিছত থাকিব আমাৰ লিভাৰটো কোৱা চাগে তাৰপিছত কি থাকিব অগ্নাশয় বা পেনক্ৰেছ ঠিক আছে অগ্নাশয় থাকিব তাৰ পাছত থাকিব আমাৰ ক্ষুদ্ৰান্ত বা স্মল ইনটেষ্টাইন ক্ষুদ্ৰান্ত বা স্মল ইণ্টেষ্টাইন এই ভিতৰৰ সৰু সৰু নলিকাবিলাক সৰু সৰু দেখিছানে এই অংশটো কোৱা হয় ক্ষুদ্ৰান্ত তাৰ পাছত থাকিব কি বৃহৎ ৰন্ত্ৰ এই ডাঙৰ নলীডাল যে দেখিছা এই ডাঙৰ নলীডাল এইডাল হৈছে বৃহদ ৰন্ত্ৰ ঠিক আছে বা লাৰ্জ ইণ্টেষ্টাইন ঠিক আছে গতিকে এইবোৰ হৈছে অংশবোৰ ইহঁত সকলোৱে অংশগ্ৰহণ কৰে আমাৰ পাচন প্ৰক্ৰিয়াটোত আৰু আমাৰ খাদ্যবোৰ হজম হোৱাত সহায় কৰে ঠিক আছে তাৰপিছত অৱশেষত কি থাকিব পায়ো যাৰ মাজেৰে যিবোৰ হজম নোহোৱা খাদ্য মল আকাৰে ত্যাগ কৰো আমি এতিয়া আছা মুখখনত প্ৰথম কি থাকিব দাঁত জিভা নহয় জানো দাঁতৰ সহায়ত আমি খাদ্যবিলাক গুৰি কৰো জিভাৰ সহায়ত তাক মিক্স কৰো নহয়নে গতিকে দাঁত থাকিব জীৱাহ থাকিব আৰু কি আছে মুখ গহবৰ গতিকে মুখ হৈছে আমাৰ খাদ্য গ্ৰহণ কৰা খাদ্যৰ কোঠালী আৰু খাদ্যৰ প্ৰথম পাচন ইয়াতে আৰম্ভ হয় মুখখন হৈছে আমাৰ খাদ্য গ্ৰহণ কৰা খাদ্যৰ কোঠালি আৰু খাদ্যৰ প্ৰথম পাচন কত আৰম্ভ হয় মুখত গতিকে ভৌতিক প্ৰক্ৰিয়া পাইছিলা ন ভৌতিক আৰু ৰাসায়নিক পাচন প্ৰক্ৰিয়া থাকে ভৌতিক বা যান্ত্ৰিক পাচন প্ৰক্ৰিয়া মুখত আৰম্ভ হয় তাৰ পাছত এই গ্ৰন্থিটো কি হয় চোৱা লালতি গ্ৰন্থি বুলি কয় ইয়াক আমাৰ মুখত লালতি নিসৰণ হয় নহয় জানো থু যিটো আমাৰ লালতিটো নিসৰণ হয় এই লালতি গ্ৰন্থিৰ পৰা এইবোৰ নিঃৰণ হয় ঠিক আছে গতিকে যেতিয়া তুমি কোনো এটা খাদ্য চুবাবা বা মুখৰে খাবা কি হব দাঁতৰ সহায়ত সেইবোৰ তুমি গুৰি কৰিবা জিভাৰ সহায়ত মিক্স কৰিবা লালতিৰ লগত লগ হব সিহঁত হয়নে গতিকে মুখৰ পাছত আমাৰ মুখখনৰ পাছত মুখ গহ্বৰটো পোৱা যায় সেইখিনিতে আমি দাঁত আৰু জিভাৰ বিষয়ে অকমান জানি লব লাগিব হয়নে দাঁতৰ প্ৰকাৰ কি কি কৈছে ক্ৰিণ্টক বা ইঞ্চিচৰ বা চেডক পুৰ পেশক তাৰমানে প্ৰি মলাৰ্চ আৰু পেশক তাৰমানে মলাৰ্চ গতিকে ক্ৰিণ্টক ক্ৰিণ্টক চেদক পুৰ পেশক আৰু পেশক এইবোৰ হৈছে আমাৰ দাঁতৰ প্ৰকাৰ তোমালোকে ইংৰাজী নাম কেইটা শুনিছা চাগে মলাৰ বা প্ৰি মলাৰ এই নামবোৰ শুনিছা চাগে হয়নে পুৰ পেশক আৰু পেশক চোৱা তোমালোকৰ মুখখনত তোমালোকে নিজে চাব পাৰা এইখিনি এইখিনি কি হৈছে ক্ৰিণ্টক ঠিক আছে তাৰ পাছত থাকিব তোমাৰ চেদক বা কেনাইনছ দাঁত যিটো জোঙা দাঁত জোঙাৰ নিচিনা অকমান দাঁত হয়নে আমাৰ আগফালৰ দাঁত কেইটাৰ পিছফালে থাকে লগতে যিটো কোৱা হয় কেনাইন তাৰ পাছত থাকিব প্ৰি মলাৰ্চী দাঁত আৰু মলাৰ্চনে ইয়াৰে মানুহৰ দেহত বা মানৱ দেহত ক্ৰিন্তক কেইটা চেদক কেইটা পুৰ পেশক কেইটা আৰু পেশক বা মলাৰ দাঁত কেইটাকে থাকে তোমালোকে চাই আহিবা হবনে এইটো তোমালোকৰ হোমৱৰ্ক মনত ৰাখিবা ঠিক আছে মনত ৰাখিবা আৰু তোমালোকে চাই আহিবা যে এই দাঁত কেইটা ক্ৰিমট কেইটা চেদক কিমান জোৰা পুৰ পেশক কিমান আৰু পেশক কিমান হয় নে সংখ্যাটো নাম্বাৰটো চাই আহিবা হব তোমালোকৰ এইটো হোমৱৰ্ক বুজি পালা দাঁতৰ কথা তাৰ পাছত আহিব আমাৰ জিভা খন হজম প্ৰক্ৰিয়াটোৰ কাৰণে আমাৰ জিভাখন বহুত গুৰুত্বপূৰ্ণ লগতে আমি জিভাৰ সহায়ত কি পাওঁ সোৱাদ পাওঁ খাদ্য বিলাকৰ মিঠাই খাইছানে টেঙাই খাই চানে তিতাইয়ে খাইছো আমি কেনেকে গম পাম জিভা খনৰ সহায়তে গম পাও ন গতিকে জিভাখন কি কব পাৰো আমি জিভা হৈছে এটা পেশীয় অংগ যাক আমি মুক্ত ভাৱে লৰচৰ কৰিব পাৰো জিভাখন মই যেনি মন যায় তেনি ঘূৰাব পাৰো হয়নে গতিকে জিভা হৈছে মুক্তভাৱে লৰচৰ কৰিব পৰা পেশীয় অংগ ইয়াতে চোৱা তোমালোকৰ জিভাখনত বিভিন্ন ৰঙৰে কিছুমান ঠাই আবৃত্ত কৰা আছে বেলেগ বেলেগ ৰং দিয়া আছে ত বেলেগ বেলেগ ৰঙৰ জেগা খিনিয়ে বা বেলেগ বেলেগ ৰং দিয়া ঠাই খিনিয়ে বেলেগ বেলেগ সোৱাদ চিনাক্ত কৰাত সহায় কৰে ঠিক আছে চোৱা তিতা কোনখিনি এইখিনি এইখিনিত হব আমাৰ তিতা যেতিয়া তিতা খাবা যিকোনো ধৰণৰ তিতা জিভাৰ এই অংশটোৱে কি কৰিব আমাক জনাত সহায় কৰিব টেঙা দেখিছা এই সেউজীয়া এই পৰচন খিনি বা এই অংশখিনি কি হয় টেঙা টেঙা খালে আমি গম পাম মিঠা হয়নে তাৰ পাছত কি থাকিব নিমখীয়া হয় মিঠা থাকিব এইখিনিত আমাৰ মিঠা এই অংশখিনিয়ে তাৰপিছত এইখিনি হব চল্টি বা নিমখীয়া খাদ্য ঠিক আছে গতিকে আমি দাঁত আৰু জিভাৰ বিষয়ে অকণমান কথা জানি ললো এতিয়া আমি কি কৰিম মানুহৰ পাচন তন্ত্ৰৰ বিষয়ে শিকিম ঠিক আছে মানুহৰ পাচন মানুহে কেনেকে খাদ্য হজম কৰে পাচন ত্ৰন্ত্ৰৰ অংশ বিলাক তোমালোকে গম পালা মুখৰ পৰা মুখৰ পৰা পায়োলৈকে গম পালা অংশ বিলাক হয়নে এতিয়া কোনটো অংশই কেনেদৰে সহায় কৰে পাচনত সেই বিষয়ে আমি শিকিম আমি খাদ্য গ্ৰহণ কৰাৰ পিছত আমি কি কৰো খাদ্যবোৰ চুবাও গতিকে খাদ্যসমূহ গ্ৰহণ কৰাৰ পিছত দাঁত আৰু জিভাৰ সহায়ত সেই খাদ্যবিলাক সৰু সৰু টুকুৰাত পৰিণত কৰা হয় আমি খাদ্যবিলাক ভাঙো নহয় জানো সৰু সৰু টুকুৰালে পৰিণত কৰি লওঁ তাক দাঁতেৰে চা জিভাখনেৰে আমি লৰাই থাকো হয়নে তাৰ পাছত কি আছিলে লালতি গ্ৰন্থি আছিলে যোৰ পৰা লালতি নিসৰণ হয় বুলি মই কৈছিলো গতিকে গ্ৰন্থিৰ পৰা যি লালতি নিসৰণ হয় সেই লালতিটো আমাক কিয় দৰকাৰ কাৰণ খাদ্যসমূহ আমি আৰ্দ্ৰ কৰি ৰাখিবলৈ হয়নে ভিজা ভিজা কৰি ৰাখো যিয়ে কোমল মন্দ্ৰ এটা প্ৰস্তুত কৰাত সহায় কৰে যাক আমি কি বুলি কওঁ বোলাচ বুজি পাইছানে আৰ্দ্ৰ কোমল মণ্ড মানে কি হয় গতিকে সেই দাঁত আৰু জিভাৰ সহায়ত আমি খাদ্যবোৰ গুৰি কৰো তাৰ পাছত লালতি গ্ৰন্থিৰ পৰা নিঃসৰণ হোৱা লালতিৰ লগত সেইবোৰ মিক্স হয় হৈ পেলাই কি হয় খাদ্যবোৰ আৰ্দ্ৰ হয় হৈ পেলাই এটা কোমল মণ্ড প্ৰস্তুত হয় যাক কি বুলি কোৱা হয় বোলাচ তাৰ পাছত চোৱা হয় এতিয়া বলাছটো কলে যাব ইছেগাছ বা গ্ৰাস নলীয়েদি যাব হয়নে এইখিনিতে চোৱা চেলাই ভেৰী এমাইলে চেলাইভা মানে হৈছে লালী যিটো আমি থুই বুলি কোৱা আমাৰ মুখত থকা হয়নে চেলাইভা মানে হৈছে লালতি গতিকে চেলাইভেৰী এম আইলেজ ই হৈছে এক প্ৰকাৰৰ লালতি উৎসেচক হয়নে সি কি কৰিব খাদ্যৰ চেতসাৰক মাল্টলে পৰিৱৰ্তন কৰে ঠিক আছে চেলাই ভেৰী এম আইলেজে খাদ্যৰ চেতসাৰক মাল্টলে পৰিৱৰ্তন কৰে ঠিক আছে গতিকে আমাৰ পাচন প্ৰক্ৰিয়াটো আৰম্ভ হৈ গল ইয়াতে তাৰ পাছত আমি খোৱা খাদ্যটো সেই কোমল মণ্ডটোক আমি কি বুলি কম বোলাচ তাৰপিছত বোলাছটো কি হব গ্ৰাস নলী ডালেদি আমাৰ ভিতৰলৈ যাব পেটলে যাব গতিকে এইখিনিতে কি কৈছে ফেৰিংছ হয়নে ফেৰিংছ হল খাদ্য আৰু বায়ুৰ উমৈহতীয়া দাঁৰ যি গ্ৰসিকা বা গ্ৰাস নলী আৰু লেৰিংছত প্ৰৱেশ কৰে এখন উমৈহতীয়া বাট মানে এটা উমৈহতীয়া ৰাস্তা খাদ্যও যায় বায়ুও যায় ঠিক আছে দেখিছা এইখিনি এই জেগাটো দেখিছানে এই অংশটো ইয়াক কোৱা হয় এপিগলটিছ বায়ু আৰু খাদ্যৰ বাট হয়নে খাদ্যবোৰ সোমাইছে গ্ৰাস নলীডালত বা গ্ৰিকাত হয়নে এইখিনিতে তোমালোকে এটা কথা তোমালোকক মই আকৌ এটা সমৰ্ক দিম এতিয়া এপিগ্লটিছ কি হয় জানিবা হয়নে এপিগ্লটিছ কি হয় জানিবা আৰু এই বস্তুটো যেতিয়া জানিবা ফেৰিংছটো মই যে কলো উমৈতিয়া দুৱাৰ হয় সেই বস্তুটো যেতিয়া তোমালোকে জানিবা তেতিয়া তোমালোকে এটা প্ৰশ্নৰ উত্তৰ দিব পাৰিবা যে আমি চৰ্চনি কিয় খাওঁ কেতিয়াবা আমি খাদ্য খালে চৰ্চনি খাই যাওঁ হয়নে আমি চৰ্চনি কিয় খাওঁ সেই প্ৰশ্নটোৰ উত্তৰ তোমালোকে জানি আহিব লাগিব হব এতিয়ালৈকে কি কি সম দিলো দাঁতৰ কথা কৈ আছিলো মানুহৰ দাঁত কেই প্ৰকাৰৰ কিমানটা সংখ্যাকে থাকে আমাৰ দাঁত সেইটো জানি আহিবা আৰু আমি চৰচৰণি কিয় খাওঁ সেই কথাটো জানি আহিবা হব এতিয়া চোৱা মোৰ বলাছটো কি হল গ্ৰাস নলী পালেহি বা গ্ৰসিকাডালত পালেহি তাৰ পাছত কি কৈছে চোৱা এই গ্ৰাস নলী বা গ্ৰসিকাডাল আচলতে হয় কি ই এডাল নলী হয় যি বিশৰ পৰা ত্ৰিশ চেন্টিমিটাৰ দীঘল হয় বিশৰ পৰা ত্ৰিশ চেণ্টিমিটাৰ দীঘল হয় এই নলীডাল তাৰমানে তোমালোকৰ সেই দীঘলডাল বুলি ধৰা তোমালোকে যে আইনাৰ এডাল স্কেল ব্যৱহাৰ কৰা ত্ৰিশ চেণ্টিমিটাৰ দীঘল সিমানেই দীঘল বুলি ভাবি লব পাৰা হয়নে গতিকে গ্ৰাস নলী বা গ্ৰসিকাডাল বিছৰ পৰা ত্ৰিশ চেন্টিমিটাৰ দীঘল হয় ই ফেৰিংছ আৰু পাকস্থলী সংযোগ কৰে মুখৰ পৰা পাকস্থলীলৈকে সংযোগ কৰে বুলি ভাবিব পাৰা দেই সেই নলীডাল তাৰ পাছত আৰু প্ৰসাৰণি সংকোচন প্ৰসাৰণ সংকোচন প্ৰসাৰণ কিয় হয় এই বস্তুটো যাতে খাদ্যটো তললৈ আহে সেইটো পিছলি পেলাই আহি নাযাব গতিকে আমাৰ গ্ৰাস নলী বা গাডালে হয়নে যাক আমি পাচন পথ বুলি কৈছো সেইডালে কি কৰে লয়যুক্ত সংকোচন আৰু প্ৰসাৰণ কৰি থাকে তাৰ ফলত কি হয় খাদ্যটো ঠেলি থাকে তললে বুজি পাইছা গতিকে ইয়াক কোৱা হয় কি পেৰিষ্টেল ঠিক আছে তাৰ পাছত কলে আহিব এতিয়া খাদ্যটো আমাৰ পাকস্থলীলে গতিকে পাকস্থলীটো এটা মোনা আকাৰৰ পেশীয় অংগ হয় ঠিক আছে পাকস্থলীটো আমাৰ এটা মোনা আকাৰৰ অংগ হয় আৰু ইয়াত খাদ্যটো অস্থায়ী ভাৱে সঞ্চয় হৈ থাকে অকণমান সময়ৰ কাৰণে থাকে দেই গেষ্ট্ৰিক গ্ৰন্থিয়ে গেষ্ট্ৰিক ৰস নিঃৰণ কৰে হয়নে যি খাদ্যৰ লগত মিহলি হয় এতিয়া মই যে তোমালোকক আৰম্ভণিতে কৈছিলো পাচন ত্ৰন্ত্ৰটোতে আমাৰ খাদ্য নলীডাল থাকে আৰু কিছুমান সংযোগী গ্ৰন্থি থাকে এইবোৰ গ্ৰন্থি লালতিৰ গ্ৰন্থি হল এতিয়া আমি পাইছো গেষ্ট্ৰিক গ্ৰন্থি সি গেষ্ট্ৰিক ৰস নিঃসৰণ কৰে যি খাদ্যৰ লগত মিহলি হয় ঠিক আছে এতিয়া গেষ্ট্ৰিক ৰস তাত কি থাকেনো বেছিকে হাইড্ৰক্লৰিক এচিড থাকে কি থাকে হাইড্ৰ ক্লৰিক এচিড আৰু পানী থাকিব তাৰ পাছত কিছুমান উৎসেচক থাকিব যেনে পেপচিন ৰেনিন গেষ্ট্ৰিক লাইপেচ এইবিলাক

হাইড্ৰ ক্লৰিক এচিডে খাদ্যত থকা বেক্টেৰিয়া ধ্বংস কৰে আৰু হজমত সহায় কৰে এতিয়া আমি যিবোৰ খাদ্য খাওঁ আমি হাত ধুই পৰিষ্কাৰ খাদ্য গ্ৰহণ কৰিব লাগে হয়নে কেতিয়াবা আমি খাওঁতে বস্তু এটা লওঁতে কিছুমান বেক্টেৰিয়া আমাৰ হাতৰ পৰা যাব পাৰে বা চৌপাশত কিছুমান বেক্টেৰিয়া থাকিব পাৰে যিবোৰ খাদ্যত লাগি আছে ধৰা সেই ক্ষতিকাৰক বেক্টেৰিয়াবিলাক কি হয় আমাৰ পেটলে যাব পাৰে ন গতিকে হাইড্ৰ ক্লৰিক এচিডে সেই খাদ্য থকা বেক্টেৰিয়াবিলাক ধ্বংস কৰে আৰু হজমত সহায় কৰে ঠিক আছে তাৰ পাছত চোৱা এতিয়ালৈকে খাদ্যটো মোৰ বলাছ বুলি কৈ আছিলো মই গতিকে সেই পাকস্থলীত কি হয় এই বলাছটো অৰ্ধ তৰল অৱস্থালে পৰিৱৰ্তন হয় বা ছেমি লিকুইড তাৰমানে অৰ্ধ তৰল অৱস্থালে কি হয় সি পৰিৱৰ্তন হয় যাক এবাৰ আমি কি বুলি কম কাইম তোমালোকে এই নামবোৰ মনত ৰখিবা কোনটো স্তৰত আমি কি বুলি কওঁ ঠিক আছে গতিকে এইবাৰ কি বুলি কম আমি তাক কাইম বুলি কম তাৰ পাছত কি হয় চোৱা ই খাদ্য সামগ্ৰী মন্থন কৰে যাৰ ফলত খাদ্যবিলাক যান্ত্ৰিক ভাৱে ভাঙি পৰে আৰু সংমিশ্ৰণ হয় খাদ্যবোৰৰ এতিয়া পাচন প্ৰক্ৰিয়াটো হৈ থাকিব আৰু দেই তাৰপিছত চোৱা পাকস্থলীৰ পৰা এতিয়া কাইমটো যিটো হয়নে এতিয়া আমি খাদ্যটো কাইম বুলি কৈছো সি কলে আহিব এইবাৰ ক্ষুদ্ৰান্তলে আহিব হয়নে কাইম ক্ষুদ্ৰান্তত অন্তৰ্ভুক্ত হব যাৰ ফলত খাদ্যৰ হজম প্ৰক্ৰিয়াটোতো চলিয়ে আছে নহয় জানো এইটো কি অংশ দেখিছা কি অংগ দেখিছা স্ক্ৰীণত কি দেখিছা এই অংগটো হৈছে আমাৰ অগ্নাশয় এইফালে আছিলে মোৰ লিভাৰটো লিভাৰৰ পৰা ৰস আহিব অগ্নাশয়ৰ পৰা ৰস আহিব গতিকে ক্ষুদ্ৰিত বা যিটো নিসৰণ হব হয়নে তাৰপিছত অগ্নাশয়ৰ পৰা আহিব আৰু ক্ষুদ্ৰান্তৰ নিজৰ কিছুমান ৰস কি হব খাদ্যৰ লগত মিহলি হব হয়নে এইবোৰ মিহলি হৈ পেলাই খাদ্যৰ কি হব হজম হব হয় এতিয়া চোৱা তোমালোকে ক্ষুদ্ৰান্তৰ ভিতৰত হৈ আছে এইখিনি পাচন হোৱা খাদ্য বিলাক এই ক্ষুদ্ৰ তেজৰ নলিকাবিলাক দেখিছা সৰু সৰু নলিকা সেই প্ৰক্ৰিয়াটো কি বুলি কয় শোষণ বুলি কয় ক্ষুদ্ৰান্তৰ বেৰবোৰত যিবোৰ নলিকা থাকে খাদ্যবোৰ তালে যাব সেই প্ৰক্ৰিয়াটোক আমি শোষণ বুলি কম ক্ষুদ্ৰান্তৰ ভিতৰৰ বেৰত এই হাজাৰ হাজাৰ আঙুনিৰ নিচিনা হয়নে আঙুনিৰ নিচিনা দেখিবলৈ এই কিছুমান অংশ থাকে যাক কি বুলি কওঁ আমি ভিলাই বুলি কওঁ ভিলাই বুলি কওঁ ই কি কৈছে পাচন হোৱা খাদ্যৰ শোষণৰ বাবে পৃষ্ঠৰ কালি বৃদ্ধি কৰে যিমান ডাঙৰ পৃষ্ঠ সিমান বেছিকে শোষণ হব নহয় জানো গতিকে পাচন হোৱা খাদ্যৰ শোষণৰ বাবে পৃষ্ঠৰ কালি বৃদ্ধি কৰে এই ভিলাই বিলাকে কত থাকে ইহঁত ক্ষুদ্ৰান্তৰ বেৰত হয়নে ক্ষুদ্ৰান্তৰ বেৰত থকা কিছুমান আঙুলি সদৃশ অংগ বুজি পাইছা ইয়ালৈকে ক্ষুদ্ৰান্তলৈকে হল আমাৰ এতিয়া কলে যাব খাদ্যবিলাক বৃহদাৰন্তলে হেনে তাৰপিছত কলে যাব এইবাৰ ক্ষুদ্ৰান্ত বা খাদ্যবোৰ বৃহদান্তলে বৃহদান্তত কি হয় বৃহদান্তত কি হয় যিখিনি হজম নোহোৱা খাদ্য ক্ষুদ্ৰান্তৰ পৰা যিখিনি হজম নোহোৱা খাদ্য আছে সেইখিনি কি হয় বৃহদন্তৰ মাজেৰে যায় হয়নে তাৰ পাছত হজম নোহোৱা খাদ্যৰ পানীবিলাক বৃহদন্তই পুনৰ শোষণ কৰি লয় ঠিক আছে হজম নোহোৱা খাদ্যৰ পানীবিলাক বৃহদন্তই পুনৰ শোষণ কৰে সেই পানীবোৰ বৃহদন্তত আকৌ শোষণ হয় তাৰ পাছত কি হয় আমাৰ খাদ্যবিলাক যিবোৰ হজম নহল আৰু যিখিনি হজম হব লগা আছিলে সেই খাদ্য খিনি হজম হল যিবোৰ থাকি গল সেইখিনি মন আকাৰে পায়ুৰ মাজেৰে কি হয় নিষ্কাশিত হয় মানে পায়ুৰ মাজেৰে নিষ্কাশিত হয় গতিকে মানুহৰ পাচন তন্ত্ৰৰ বিষয়ে শিকিলা কোৱাচোন অংগবিলাক মুখ গহবৰ তাৰপিছত থাকিব আমাৰ গ্ৰাসনীডাল হয়নে মু গহবৰ তাৰপিছত থাকিব গ্ৰাস নলী বা গ্ৰসিকা এই গোটেইডাল খাদ্য নলী ইয়াৰ পৰা ইয়ালেকে পায়ো লেখে গোটেইডাল খাদ্যনলী এইখিনি গ্ৰাস নলী তাৰ পাছত থাকিব আমাৰ পাকস্থলী হয়নে তাৰ পাছত থাকিব কি ক্ষুদ্ৰান্ত তাৰ পাছত থাকিব আমাৰ বৃহদন্ত্ৰ তাৰ পাছত কি থাকিব পায়ো হয় আমি মুখত খাদ্যবোৰ চুবাম হয়নে খাদ্যবোৰ দাঁতৰ সহায়ত আমি চুবাম জিভাৰ সহায়ত তাক কি কৰিম মিক্স কৰিম তাৰপিছত লালতি গ্ৰন্থিৰ পৰা লালতি নিসৰণ হয় সেইবোৰ কি হয় খাদ্যৰ লগত মিক্স হয় মিক্স হৈ এটা আৰ্দ্ৰ কোমল মণ্ড প্ৰস্তুত কৰে যাক আমি কি বুলি কওঁ বলাছ বুলি কওঁ হয়নে তাৰ পাছত সেই গ্ৰাস নলী ডাল দি খাদ্যবোৰ আহি কত পাব পাকস্থলীত যত কি থাকে গেষ্ট্ৰিক গ্ৰন্থিৰ পৰা নিসৰণ হোৱা গেষ্ট্ৰিক ৰস থাকিব পাকস্থলীত খাদ্যবোৰ হজম হব তাৰ পৰা আকৌ কলে আহিব ক্ষুদ্ৰান্তলে আহিব ক্ষুদ্ৰান্তলে যাব অগ্নাশয়ৰ ৰস লিভাৰৰ পৰা পিত ৰস ক্ষুদ্ৰান্তৰ ৰস সেইবোৰ কি হব খাদ্যৰ লগত মিক্স হব তাৰ পাছত কি হব খাদ্যবোৰৰ পাচন প্ৰক্ৰিয়া হব তাৰ পৰা খাদ্যবিলাক তাত কি হব হজম নোহোৱা খাদ্যখিনিৰ পানীবিলাক আমাৰ দেহে পুনৰ শোষণ কৰি লয় তাৰ পিছত যিখিনি থাকি গল সেইখিনি আমি পায়ুৰ মাজেৰে মন আকাৰে ত্যাগ কৰো ঠিক আছে বুজি পাইছানে তোমালোকে গোটেই প্ৰক্ৰিয়াটো বুজি পাইছানে নাই এইখিনিলৈকে গতিকে আমি কি পঢ়িলো আজিৰ ক্লাছটোত আমি গৰু ছাগলী ইত্যাদি প্ৰাণীবোৰৰ কথা শিকিলো ন যিবোৰ কি কয় পাগুলি খোৱা প্ৰাণী পাগুলি খোৱা প্ৰাণী বা ৰুমন্থক বুলি কমি হয় সিহঁতে কি কৰে খাদ্যবোৰ খাই তাৰপিছত খাদ্যবোৰ কলে যায় ৰুমন্থলৈ যায় তাত কি হয় চেলুলচ ভাঙে হয়নে এবিধ উৎসে চকে চেলুলচ ভঙাত সহায় কৰে তাৰপিছত কি হয় সিহঁতে যেতিয়া জিৰণি লৈ থাকে খাদ্যবোৰ কি হয় উগাৰ মাৰি সিহঁতে মুখলৈ আনে সৰু সৰু লদা হৈ পেলাই ঘূৰি আহে তাৰপিছত সিহঁতে ধুনীয়াকে আৰামছে বহি পেলাই খাদ্যবোৰ চোবাই চোবাই কি কৰে ভালদৰে চোবাই পেলাই খাই যাক কোৱা হয় পাগোলা সেই প্ৰক্ৰিয়াটো কি বুলি কোৱা হয় পাগোলা তাৰপিছত আমি কলে আহিলো মানুহৰ পাচন ত্ৰন্ত্ৰটো মানুহৰ পাচন ত্ৰন্ত্ৰটোত কি কি থাকে মানে খাদ্য নলীডাল আৰু কিছুমান সহযোগী গ্ৰন্থি থাকে খাদ্য নলীডালৰ আমি অংশবোৰ গম পালো গ্ৰন্থিবিলাকৰ পৰা কি ৰস নিখৰণ হয় সেইবোৰ খাদ্যৰ লগত হয় তাৰপিছত সিহঁতে হজমত সহায় কৰে এই কথাখিনি আমি শিকিলো হয় গতিকে তোমালোকে মোৰ লগত আকৌ এবাৰ কোৱাচোন অংশবিলাক প্ৰথমতে কি থাকিব ভেৰি গুড মুখ গহ্বৰ থাকিব হয়নে মূহ গভৰত কি হয় একেবাৰতে কৈ যোৱা দাঁত আৰু জিভাৰ সহায়ত আমি খাদ্যবোৰ ভাঙো গুৰি কৰো হয় তাৰ পিছত কি হয় লালতি গ্ৰন্থি থাকে লালতি গ্ৰন্থিৰ পৰা লালতি নিসৰণ হয় যি খাদ্যৰ লগত মিক্স হয় এটা কোমল মণ্ড প্ৰস্তুত কৰে তাৰ পিছত মই কৈছিলো লালতিত এটা উৎসেচক থাকে কি নাম

শেষত গৈ পৰিবৰ্তন হয় লিপিডবোৰ ভাঙাত বা পাচন হোৱাত কোনে সহায় কৰে গতিকে এইবোৰ তোমালোকে কি জানিব লাগে থাকে যি শ্বেটাৰক মাল্টলে পৰিৱৰ্তন কৰে নে মাল্ট চুক্ৰজ গ্লুকজ এইবিলাক কি হয় তোমালোকে পিছত জানিবলৈ পাবা হয় তাৰ পাছত কি থাকিব আমাৰ মহ গহ্বৰৰ কথা কলো মই তাৰপিছত গ্ৰাস নলী বা গ্ৰিকাডাল থাকিব তাৰ মাজেৰে বলাছটো যাব মোৰ কলে পাকস্থলীলে গেষ্ট্ৰিক গ্ৰন্থিৰ পৰা গেষ্ট্ৰিক ৰস বিসৰণ হয় যিটো এই পাকস্থলীত খাদ্যবিলাকৰ লগত মিক্স হয় য'ত থাকে হাইড্ৰক্লৰিক এচিড যিয়ে

ক্ষুদ্ৰান্ত তোমালোকে জানিলা অলৰেডি অগ্নাশয় ৰস আৰু অন্তৰ ৰস মিক্স হব খাদ্যবোৰ শোষণ হব ক্ষুদ্ৰ তাৰ পৰা কি হব হজম নোহোৱা বিলাক বৃহৎ অন্তলে যাব তাত কি হব পানীবোৰ আকৌ শোষণ হব আৰু একেবাৰে শেষত হজম নোহোৱা খিনি মল আকাৰে আমি পায় মাজেৰে ত্যাগ কৰো ঠিক আছে বুজি পাইছা কি কি হমৱৰ্ক দিছিলো সেই হোমৱৰ্ক এটা কৰিবা ভালকে ঘৰত হ'ব গতিকে তোমালোকৰ আজিৰ ক্লাছটো মই ইয়াতে সামৰো থেংক ইউ